ছিল আর্থিক সংকটত রাজ্যের ডিনি মাদ্রাসা। ইসলামিক রীতিনীতির ধ্বজাবাহক এই মাদ্রাসাব চলে রাইজর দান বরঙণিরে। কিন্তু লকডাউনের যাওয়া বছর সম্ভব নহল কোনো কালেকশন। এইবারও রমজানত অর্থ সংগ্রহত বাধা, লকডাউন সদৃশ পরিবেশ। তানজিম মাদারিসে কৌমিয়ার আহ্বান, মাদ্রাসাব জিয়াই রাখক, আপনার দানের এটি অংশ নিলগাই রাখক মাদ্রাসার বাবে। দবকা লাইভ যোগে কি আহ্বান জানালে সদু অসম তানজিম মাদারিসে কৌমিয়ার সাধারণ সম্পাদক মৌলানা আব্দুল কাদির কাসিমি। বিসমিল্লাহির রহমানির রহিম। সৌগাজি, আমি মুসলিম সমাজত যে একটা ইসলামিক পরিবেশ দেখিবলৈ পাওঁ। আজি মসজিদত পাঁচ ওয়াক্তৰ সময়ত মসজিদে আজান দি আছে, ইমাম সাহেবে নামাজ পড়াই আছে, ৰাতিপুৱা গধূলি মক্তবত শিক্ষকসকলে আমাৰ ছাত্ৰ ছাত্ৰীসকলক দিনৰাতি বুনিয়াদী মৌলিক শিক্ষাবোৰ দি আছে। আমাৰ কাৰোবাৰ ইন্তেকাল হ'লে জানাজান নামাজ ওলামাই কাৰামসকলে কৰি আলিমসকলে কৰি আছে, ঈদৰ নামাজ কৰি আছে, আমাৰ বিয়া বাখৰত বিভিন্ন আমাৰ যিটো সামাজিক যিটো দৈনন্দিন ব্যৱস্থা, এই দৈনন্দিন ব্যৱস্থাত ইছলামী ৰীতি নীতিবোৰৰ যিটো উপস্থিতি আৰু এই ক্ৰিয়াকৰ্মখিনি কৰাৰ ক্ষেত্ৰত আমাক সহযোগিতা দিয়া বা আমাক পৰামৰ্শ দিয়া, আমাক দিগদৰ্শন দিয়া যিসকল ওলামাই কাৰাম, সেই ওলামাই কাৰাম, সেই সমাজটো কিন্তু সৃষ্টি হৈ আছে দিনী মাদ্ৰাছাৰ পৰা। আৰু এইটো ইছলামী সমাজ ব্যৱস্থাৰ কাৰণে অতিকে প্ৰয়োজনীয়। এই কাৰণেই মোহাম্মদ ৰাসূলুল্লাহ ছাল্লাল্লাহু আলাইহি ৱাছাল্লামে তেখেতৰ জীৱনতেই মদিনাত আছাবে চুফা নামৰ মাদ্ৰাছাখন প্ৰতিষ্ঠা কৰিছিল। সেই হিচাপে সমগ্ৰ মুছলিম বিশ্বৰ লগতে আমাৰ দেশত, ভাৰতবৰ্ষত, আমাৰ ৰাজ্যত বহু মাদ্ৰাছা পৰিচালিত হৈ আহিছে। আৰু এই মাদ্ৰাছাবোৰৰ পৰিচালনাৰ একমাত্ৰ উৎস হ'ল সাধাৰণ ৰাইজৰ, ধৰ্মপ্ৰাণ মুছলমান ৰাইজৰ দান বৰঙণি। ইয়াৰ বাহিৰে বেলেগ কোনো উৎস ইয়াত নাই। এই দান বৰঙণিবোৰৰ জৰিয়তেই চলে। আমি আল্লাহ পাকৰ শুক্ৰিয়া আদায় কৰোঁ, লগতে আমাৰ সাধাৰণ ধৰ্মপ্ৰাণ মুছলমানসকলৰ কৃতজ্ঞতা স্বীকাৰ কৰিব লাগিব যে মুছলমানসকলে সুদূৰ অতীতৰ পৰা আজিলৈকে আৰু ইনশাল্লাহ ভৱিষ্যতেও অতীতৰ পৰাই মাদ্ৰাছাৰ কাৰণে অন্তৰ খুলি দান বৰঙণি দি আছে। আমি আশা কৰিছোঁ ভৱিষ্যতে এইটো অব্যাহত থাকিব। আজি মোৰ ক'ব লগা কথাটো হ'ল যে লকডাউনৰ কাৰণে যোৱা ৰমজান মাহত মাদ্ৰাছাৰ বিষয়ববীয়াসকলে বা মাদ্ৰাছা কৰ্তৃপক্ষই মাদ্ৰাছাৰ গোটেই বছৰ চলাৰ কাৰণে যিটো বাজেট লাগে, সেই বাজেটৰ সংগ্ৰহ কৰাৰ কামটো কৰিব পৰা নাই আমি জানো। যাৰ কাৰণে যোৱা এটা বছৰত মাদ্ৰাছাৰ শিক্ষকসকলে যথেষ্ট কষ্ট ভোগ কৰিব লগা হৈছে। দুৰ্ভাগ্যবশতঃ এইবাৰ ৰমজানত এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে যে মাদ্ৰাছাৰ কাৰণে ফাণ্ড সংগ্ৰহ কৰিবলৈ শিক্ষকসকল, মাদ্ৰাছাৰ বিষয়ববীয়াসকল বাহিৰলৈ ওলাই যাব পৰা নাই। গতিকে আমি ক'ব খুজিছোঁ যে ইনশাল্লাহ পৰিৱেশ এনেকৈ নাথাকে, ৰমজানৰ পিছত পৰিৱেশ ভাল হ'ব, সময় আহিব, মাদ্ৰাছাবোৰ খুলিব, মাদ্ৰাছাত পঢ়া শুনাও হ'ব। কিন্তু মাদ্ৰাছা পৰিচালনাৰ কাৰণে আৰ্থিক যিটো প্ৰয়োজন, সেই প্ৰয়োজনটো পূৰা কৰাৰ তেতিয়া হয়তো সুযোগ নাথাকিব। কাৰণ ৰমজান মাহত দাতা ব্যক্তিসকলে বিশেষকৈ চোৱাব বেছি পোৱা যায় কাৰণে নিজৰ দান বৰঙণি বেছিকৈ দিয়ে। গতিকে আমি সদৌ অসম তঞ্জিমী মাদাৰিছে কমিয়াৰ ফালৰ পৰা সকলো দাতা ধৰ্মপ্ৰাণ ব্যক্তিসকলক এটা বিনম্ৰ অনুৰোধ কৰিব খুজিছোঁ যে ৰমজান মাহত মাদ্ৰাছাবোৰক যি চদকা জকাত আতি আপোনালোকে দিয়ে, মাদ্ৰাছাৰ কৰ্তৃপক্ষ আপোনালোকৰ ওচৰলৈ নগ'লেও সেইখিনি আপোনালোকে অনুগ্ৰহ কৰি বেলেগ কৰি ৰাখক। ৰমজান মাহত দিয়াৰ যিখিনি স্বভাৱ, এইখিনি বেলেগ কৰি ৰাখিলে সেই সমানে স্বভাৱ পাব। যেতিয়া পৰিৱেশ ভাল হ'ব, আপোনালোকে নিজে নিজৰ পচন্দমতে মাদ্ৰাছাবোৰত গৈ পৌঁছাই দিব বা মাদ্ৰাছা কৰ্তৃপক্ষই গৈ আপোনালোকৰ পৰা লৈ আহিব। মাদ্ৰাছাখিনি ভালদৰে সুচাৰুৰূপে চলিব। এই কামখিনি আপোনালোকে অতীতৰ পৰা কৰি আছে, এইটো এটা ডাঙৰ চদকা জাৰিয়াৰ কাম। আশা কৰিছোঁ আমি এই অসুবিধাৰ প্ৰতি লক্ষ্য কৰি সকলোৱে আমাৰ এই পৰামৰ্শৰ ওপৰত গুৰুত্ব দিব। এইখিনিকে আমাৰ ক'ব লগা। আল্লাহ পাকে আমি সকলোকে নেক কামৰ কাৰণে, ভাল কামৰ কাৰণে, দিনী সকলো প্ৰতিষ্ঠানবোৰ সুচাৰুৰূপে পৰিচালনা কৰাৰ কাৰণে আল্লাহ পাকে তৌফিক দিয়ক। কৰোণা মহামাৰীৰ পৰা সমগ্ৰ পৃথিৱীৰ, বিশেষকৈ আমাৰ দেশৰ সকলো মানুহকে আল্লাহ পাকে হেফাজত কৰক। ইতিমধ্যে যিসকল এই কৰোণা মহামাৰীত সহংকাৰ ত্যাগ কৰিছে তেখেতসকলৰ পৰিয়ালবৰ্গলৈ আমি সমবেদনা জ্ঞাপন কৰিছোঁ। যিসকল আক্ৰান্ত হৈ ঘৰত বা চিকিৎসালয়ত আছে তেখেতসকলৰ আশু আৰোগ্য কামনা কৰিছোঁ। আল্লাহ পাকে কবুল কৰক, আমিন।